বিশ্বাসঘাতকতা। তুমি সিদিনা মোৰ বিশ্বাসক নহয় মোক হত্যা কৰিছিলা। তোমাৰ নামত প্ৰতিটো পল অনুপল বোৱাই বিচাৰিছিলোঁ কেৱল ভাল পোৱা। মোৰ বাবে মোৰ প্ৰেম ভগৱান আছিল। প্ৰতিটো প্ৰাৰ্থনাত শিৰ নত কৰি কেৱল তুমি সুখী হোৱাৰ প্ৰাৰ্থনা কৰিছিলা। যদি এবাৰ ক'লা হয় মোৰ ভাল পোৱাবোৰ তোমাৰ বাবে বেছি হৈছে, তেনে বিনা প্ৰতিবাদে আঁতৰি আহিলোঁ হয়। কিন্তু বিশ্বাসঘাতকতাৰ বিষ সিঁচি চূৰ্ণ বিচূৰ্ণ কৰি হৃদয়ৰ কোণ চিৰদিনৰ বাবে আঁতৰালা প্ৰেমৰ মাদকতা। কিয় নাভাবিলা ইমানবোৰ যাতনালৈ কেনেকৈ জীয়াই থাকিম? তুমি হয়তো পাহৰি গ'লা মোৰ কপালত চুমাকি কৰা প্ৰতিশ্ৰুতিবোৰ, মোৰ মৰম অভিমান যিবোৰ পাবলৈ এসময়ত তুমি বলিয়া হোৱাৰ সুন্দৰ কাব্যিক অভিনয় কৰিছিলা। আজি সেই একেই অভিমানবোৰ তোমাৰ বাবে যাতনা হৈ গ'ল। ইমান নিষ্ঠুৰভাৱে কৈ দিলা এনেকুৱা মৰম অভিমান মোক নালাগে মোক তোমাৰ সেই প্ৰেমিক অভিনয়। চালা বেইমান দুনিয়াৰ কি নতুন দস্তুৰ, দিনত মোৰ লগত প্ৰেমৰ সুন্দৰ অভিনয় আৰু ৰাতি আন এগৰাকীৰ সৈতে প্ৰেমৰ আস্ফালন। দুখ এটাই মোৰ, সঁচা প্ৰেমৰ মাদকতাক বিশ্বাসঘাতকতাৰ কলংকেৰে তুমি মাৰি পেলালা। জানা, তোমাক অভিশাপ দিয়াৰ অলপো ইচ্ছা নাই। হৃদয়ৰ নিৰ্ভীক কোণত কেতিয়াবা সময় পালে উভতি আহি চাবা, তোমাৰ বাবে এতিয়াও আছে এসাগৰ ভাল পোৱা, যাৰ পৰিণতিতেই উজাগৰি নিশাৰে বৃথা স্বপ্ন জাগে মোৰ। সুখী হোৱা, পাৰিলে এবাৰ সঁচা ভাল পাই চাবাচোন কাৰোবাক, তেতিয়া বুজিবা বিশ্বাসঘাতকতাৰ দাবানল কিমান নিষ্ঠুৰ।